হেল্ল' এভৰিৱান, আপোনালোক ভালে আছেনে? মই ভালে আছোঁ আৰু আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল দেৱজানীছ লাইফষ্টাইল এণ্ড কিটচেনৰ অন্য এটা নতুন ৰেচিপি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই এটা এগ পাস্তাৰ ৰেচিপি লৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো চাবচোন, মইনো কেনেদৰে একেবাৰে সহজতে এগ পাস্তা বনাইছোঁ। Debajani's lifestyle and kitchen. এগ পাস্তা বনাবলৈ মই চচপেনটোত পানী অলপ পাতিছোঁ, পানীখিনি উতলিবলৈ দিলোঁ। এতিয়া মই পানীখিনিতে অকণমান কেইটোপালমান দিম ৰিফাইন তেল, অকণমান দিলোঁ ৰিফাইন তেল। তেতিয়া ইয়াত পাস্তাখিনি বইল হওঁতে ইটোৰ গাত সিটো লাগি নাযায়। আৰু এতিয়া পানীখিনি উতলাৰ পিছত মই ইয়াতে পাস্তাখিনি ঢালি দিম। পাস্তাখিনি ঢালি দিলোঁ। এতিয়া মই এইখিনি ভালদৰে সিজি ল'বলৈ দিম। মই দুজনৰ জোখাৰে পাস্তা লৈছোঁ, সেইমতে সামগ্ৰীসমূহো লৈ লৈছোঁ। এয়া পাস্তাখিনি ভালদৰে পানীত উতলি আছে। এয়া চাওক, প্ৰায় সিজিলে আৰু 5 মিনিটমান সময় সিজালেই হয়, নহ'লে বেছিকৈ কোমল হৈ যাব। মই এতিয়া এইখিনি ফুটা লগা খৰাহী এটালৈ কাঢ়ি ল'ম আৰু কঢ়াৰ পিছত অকণমান ঠাণ্ডা পানীৰে ধুই ল'ম, তেতিয়া ইয়াত থকা আঠাৰ ভাৱটো আঁতৰি যাব। এতিয়া মই পাস্তাখিনি বনাবৰ বাবে বাকী সামগ্ৰীসমূহ যোগাৰ কৰি লৈছোঁ। এয়া লৈছোঁ 2টা ডিম আৰু এইফালে লৈছোঁ অলপমান টমেটো কেচাপ আৰু এইফালে 2টা মিডিয়াম চাইজৰ বিলাহী কাটি লৈছোঁ আৰু এইফালে এটা ডাঙৰ পিঁয়াজ কাটি লৈছোঁ আৰু এইফালে লৈছোঁ চয়া চচ আৰু গ্ৰীণ চিলি চচ আৰু শ্বেজৱান চচ। গ্ৰীণ চিলি চচ আৰু শ্বেজৱান চচ নিদিয়াকৈও বনাব পাৰি, কিন্তু দিলে খাবলৈ সোৱাদটো বেছি ভাল হয়। আৰু মোক লাগিব নিমখ আৰু অলপমান ৰিফাইন তেল। মই কেৰাহী এখন পাতি ল'লোঁ। কেৰাহীখন গৰম হ'লত মই এতিয়া ইয়াত দিম ৰিফাইন তেল। বহুত বেছিকৈও নালাগে, হৈ যাব। আৰু এতিয়া ইয়াত মই দি দিম পিঁয়াজখিনি। পিঁয়াজখিনি দি দিছোঁ। গেছটো মই মিডিয়াম কৰি দিমগৈ। আৰু পিঁয়াজ দিয়াৰ লগতে মই বিলাহীখিনিও দি দিছোঁ। এনেকুৱা বস্তুবোৰ বনাওঁতে পিঁয়াজটো বেছি ফ্ৰাই হৈ গ'লে ভাল নালাগে খাই, অকণমান কেঁচা কেঁচা ভাৱটো থাকিব লাগে। সেইকাৰণে মই বিলাহীখিনিও দি দিছোঁ ইয়াতে। এতিয়া এইখিনি অলপ সময় এনেদৰে লৰাই বিলাহীখিনি ভাল অকণমান সিজিবলৈ দিম। একেবাৰে গলি যোৱালৈকেও লৰাই থাকিব নালাগে, অলপ সিজিলেই হ'ব। মই নিমখ দি দিম, জোখমতে নিমখ, সোৱাদ অনুসৰি নিমখ দি আকৌ ভালকৈ লৰাই দিছোঁ। অকণমান সময়ৰ কাৰণে 1 মিনিটমানৰ কাৰণে মই ঢাকন লগাই দিম। অকণমান ঢাকন লগাই দিছোঁ। এই বিলাহী আৰু পিঁয়াজখিনি ভজা মোৰ প্ৰায় হৈ গৈছে। এতিয়া মই ইয়াতে ডিম 2টা দি দিম। মই এইখিনি ছাইড কৰি লৈছোঁ, অলপ ছাইড কৰি তেলখিনি এইফালে আনি লৈছোঁ। এতিয়া মই ডিমটো ইয়াতে দি দিম আৰু গেছ মই মিডিয়াম কৰিয়ে ৰাখিছোঁ। এতিয়া আকৌ অলপ সময়ৰ বাবে ঢাকন লগাই দিছোঁ। চাওক, ডিমটো গৈছে। ডিমটো এতিয়া লাহেকৈ এনেদৰে ভাঙি দিম। ভাঙিয়ে বিলাহী আৰু পিঁয়াজখিনিৰ লগত মিলাই দিম। মই ওপৰতে দি নিদিলোঁ, বিলাহী পিঁয়াজখিনি ওপৰত ডিমটো দি দিয়া নাই, তেতিয়া অকণমান মই নিজে কেঁচা কেঁচা গোন্ধ এটা পাওঁ। সেইকাৰণে মই ডিমখিনি এনেদৰে অকণমান সময় তেলত কৰি লৈছোঁ, ফ্ৰাই কৰি লৈছোঁ। এতিয়া এনেদৰে মিলাই দিম। ডিমখিনি যিমান পাৰি সৰু সৰু টুকুৰা টুকুৰ কৰি দিলে পাস্তাৰ লগত খাই ভাল লাগে। মই এতিয়া ইয়াতে টমেটো কেচাপ এড কৰিম।
মই 3 চামুচ দিছোঁ লৰাই দিম ভালদৰে আপোনালোকে ইয়াত মই অকল বিলাহী দিছোঁ আপোনালোকে বেলেগ পাচলিও দিব পাৰে ধৰক কেপচিকাম বিন কেঁচা মটৰ এইবোৰো দি খাব পাৰে তো মই অকল বিলাহী দিহে বনাইছোঁ আৰু ইয়াতে দিম এতিয়া অকণমান সয়া চচ অকণমান দিম এচামুচো নহয় আধা চামুচমানৰ জোখাৰে মই সয়া চচ দিছোঁ আৰু অকণমান দিম চিলি চচ গ্ৰীণ চিলি চচ আপোনালোকে জ্বলা বেছিকৈ খালে বেছিকৈ দিব আমাৰ ঘৰত জ্বলা অলপ কমকৈ চলে সেইকাৰণে মই কমাই দিছোঁ যিহেতু চেজৱান চচটো দিবলৈ আছে গেছটো অকণমান বঢ়াই দিছোঁ এতিয়া মই ইয়াতে পাস্তাখিনি দি দিম এয়া চাওক পানীৰ পৰা টুকি থোৱা পাস্তাখিনি মই এনেদৰে ফুটা লগা খৰাহী এটাত টুকি থৈছিলোঁ মই ইয়াতে এড কৰি দিছোঁ ভালদৰে মিলাই লৰাই দিম প্ৰায় 2 মিনিটমান সময় এনেদৰে ভাজিব লাগিব খিনি মই 2 মিনিটমান সময় ভাজিলোঁ এতিয়া মই ইয়াতে দিম চেজৱান চচ আচলতে একেবাৰে ৰেচিপিটো চাইনিজো হোৱা নাই দেশীও হোৱা নাই দুইটাৰে সংমিশ্ৰণ ঘটিছে মই যেনেদৰে খাই ভাল পাওঁ ঠিক তেনেদৰে আপোনালোকক ৰেচিপিটো দিছোঁ এয়া আৰু অকণমান সময় ভাজিলে হৈ যাব আৰু মোৰ এয়া পাস্তাখিনি ৰেডি হৈ গ'ল আৰু এতিয়া মই গেছটো অফ কৰি দিওঁ আৰু এটা বাউললৈ উলিয়াই ল'ম এগ পাস্তাৰ ৰেচিপিটো চাই কেনেকুৱা পালে জনাব মই এয়া খাবৰ বাবে ৰেডি কৰি ল'লোঁ মই বাউল এটালৈ উলিয়াই ল'লোঁ অলপ টমেটো কেচাপ আৰু পিঁয়াজ দি লৈছোঁ পিঁয়াজ দি খাই ভাল লাগে নহয় জানো আৰু ৰেচিপিটো যদি ভাল পালে আপোনালোকে মোক জনাব কমেণ্ট এটা কৰিব আৰু লাইকো কৰিব আৰু লগতে মোৰ চেনেলটো যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু এনেদৰে নতুন নতুন ভিডিঅ'সমূহ চাই থাকিবলৈ আপোনালোকে কাষৰ কিন্তু বেল বাটনটো প্ৰেছ কৰি থ'বলৈ নাপাহৰিব আৰু তেতিয়াহ'লে আজিলৈ বিদায় লৈছোঁ আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ আৰু আপোনালোক সকলো কুশলে থাকক সুস্থ হৈ থাকক আৰু ভালে থাকক ধন্যবাদ